হাই নমস্কাৰ ৱেলকাম বেক টু নামানি কনষ্ট্ৰাকশ্যন। এইটো এটা যিটো দেখা পাইছে ঘৰ এটা আপোনালোকে এলিভেশ্যনছ এটা, সেইটো শ্বৰ্টলি নেক্সট মাহৰ ফাৰ্ষ্ট উইকত মানে অক্টোবৰ মাহৰ ফাৰ্ষ্ট উইকত আমি ষ্টাৰ্ট কৰিম। তো ডিজাইনখিনি ৰেডি কৰি আছোঁ আমি, আৰ্কিটেকচাৰেল বা ষ্ট্ৰাকচাৰেল পাৰ্টটো দুটা বস্তু ৰেডি হৈ গ'ল। এতিয়া এলিভেশ্যনৰ কামৰ যিখিনি আমি ডিজাইন কৰোঁ তো সেইখিনি বস্তু ৰেডি কৰি আছোঁ। আহক মই দেখাওঁ আপোনালোকক। এইটো এটা ডুপ্লেক্স কনচেপ্ট বুলি ক'ব পাৰে আপোনালোকে, বাট মানে কি হয় তেওঁলোকৰ যিটো ষ্টেয়াৰকেছৰ পাৰ্টটো আছে আমি সাধাৰণ এটা ইউনিক ৱেত প্ৰেজেণ্ট কৰিছোঁ। যেতিয়া ৰেডি হৈ যাব তেতিয়া আপোনালোকক সেইটো বস্তু দেখাম। এইটো টেৰেছ, ওপৰতো এখন টেৰেছ আছে আৰু তেওঁলোকৰ এইটো ফ্ৰণ্ট ডাইৰেকশ্যন আপোনালোকে দেখা পাইছে। তো ছাইডৰ পৰা এনেকুৱা ধৰণৰ লুকছ, সেইটো ছাইডৰ পৰা এনেকুৱা ধৰণৰ লুকছ। তো এইবিলাক কিছুমান এলিমেণ্ট এড কৰা গৈছে য' এজ পাৰ ক্লাইণ্ট ৰিকুৱাৰমেণ্ট। কিছুমান বস্তু আমি আমাৰ ফালৰ পৰা নিদিওঁ, কিছুমান বস্তু আমি ক্লাইণ্টকে সুধিলোঁ যে কেনেকুৱা ধৰণৰ ডিজাইন তেওঁলোকৰ মানে পচন্দ হয়। আমিও কিছুমান চেম্পল পঠাওঁ আৰু তেওঁলোকক কিছুমান আমাক উল্টাকৈ পঠায় যে ক'ৰবাত দেখি আহিছে, ফটো তুলি আহিছে, তো সেইবিলাক বস্তু পঠায়। সেইবিলাক বস্তু এড কৰি এটা ফ্ল' মেইনটেইন কৰি আমি ডিজাইনবিলাক ৰেডি কৰোঁ। তেওঁলোকৰ যিটো ফাইনেল আউটপুট আছে এতিয়া সেইটো দেখাওঁ, যাতে আপোনালোকতো তেতিয়া গম পাই যাব যে ৰাস্তাৰ পৰা ঘৰটো যদি ফটো উঠে কোনোবাই কেনেকুৱা ধৰণৰ দেখা হ'ব। তো এইটো এটা লুকছ তেওঁলোকৰ ফ্ৰণ্টৰ এটা জাষ্ট কৰ্নাৰৰ পৰা। নেক্সট এইটো এটা ডাইৰেকশ্যন, এইটো ছেইম কৰ্নাৰৰ পৰাই। এইটো একজেক্ট ফ্ৰণ্টৰ পৰা। এইটো এটা লেফ্ট ছাইড কৰ্নাৰৰ পৰা। এইটো তলৰ পৰা ফটো তুলিলে কেনেকুৱা দেখা হ'ব সেইটো। এইটো যদি আমি গ্ৰাউণ্ড ফ্ল'ৰত থিয় দি থাকি ওপৰৰ ফালে চাওঁ কেনেকুৱা ধৰণৰ দেখা হ'ব, তো সেইটো বস্তু ইয়াতে আপোনালোকে দেখা পাইছে। তো এইবিলাক কিছুমান এনেকুৱা ধৰণৰ ডিজাইনছ এলিমেণ্ট এড কৰিছোঁ। ইয়াত তলত মানে বেলকনি আছে, বেলকনিৰ ওপৰত মানে এইখিনি বস্তু তেওঁলোকৰ আমি চাৰ্ট দিয়া নাই তাতে, তো এইখিনি বস্তু এলিমেণ্ট ইয়াতে এড কৰা আছে। ওপৰৰ ফালে আপোনালোকে দেখা পাইছে এইটো ডিজাইন খুব ফেমাছ হৈ আছে, আপোনালোকে বহুতক দিয়া দেখা পাব। তো এইটো ডিজাইনত তেওঁলোকৰ ভাল লাগিছে, তো আমি এইটোও বস্তু এড কৰিছোঁ। আৰু যিটো টপ চাৰ্ট আছে তেওঁলোকৰ, তো এই যিটো পজিশ্যন আছে হিপ প্ৰুফ বুলি কয় এইটো, হিপ প্ৰুফ আমি এড কৰিছোঁ ইয়াতে ষ্টেয়াৰ কেছৰ ওপৰৰ পাৰ্টত। তো এনেকুৱা ধৰণৰ তেওঁলোকৰ টেষ্ট বা এনেকুৱা ধৰণৰ তেওঁলোকে বিচাৰি আছিল, তো ইয়াতে আপোনালোকে দেখা পাব এইখিনি পাৰ্ট। চ' ইয়াতে আমি এড কৰিছোঁ, এইখিনি পাৰ্টতো এড কৰিছোঁ। এজ পাৰ ক্লাইণ্ট ৰিকুৱাৰমেণ্ট, ক্লাইণ্ট ছেটিছফাই কৰিবৰ কাৰণে যিমানখিনি ডিজাইন ইয়াতে এড কৰিব লাগে চবখিনি বস্তু এড কৰি ক্লাইণ্ট 100% ছেটিছফাইড ডিজাইনৰ এগেইনষ্টত। তো এতিয়া যেতিয়া কামখিনি কৰিম কোৱালিটিৰ ওপৰতো বেছ কৰি যিখিনি আমি তেওঁলোকক বনাই দিম চবখিনি বস্তু ইঞ্জিনিয়াৰিং নৰ্মছ মতে, যাতে পিছত একো অসুবিধা নহয়, ষ্ট্ৰাকচাৰ যাতে কোনো গোলমাল নাহে এনেকুৱা ধৰণৰ তেওঁলোকক বনাই দিম। যদি আপোনালোকক বিচাৰি আছে এনেকুৱা প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেট, বাহিৰৰ ফালেও দেখাত ভাল হওক আৰু ভিতৰৰ পৰাও যাতে ঘৰটো মজবুত হয়, সেনেকুৱা ধৰণৰ ঘৰ আমাক যোগাযোগ কৰিব পাৰে। তলত আমাৰ ফোন নাম্বাৰ, আমাৰ চবখিনি ডিটেইলছ আপোনালোকক প্ৰভাইড কৰা আছে। ধন্যবাদ।